Hello, আজি আমি অৰ্গেনিকৰ এলকহল ফিনল এণ্ড ইথৰ চেপ্টাৰ ষ্টাৰ্ট কৰিম অ'কে মোৰ হেণ্ডৰিটেন নোটছ আছিলে ন মই সেইকাৰণে নোটছ লৈ আহিছোঁ নোটছৰ পৰা ধুনীয়াকৈ পঢ়াই দিম তাৰপিছত আমি 30 NCERT ডিৰাইভড কুৱেশ্যন প্ৰেক্টিছ কৰিম অ'কে চলো ষ্টাৰ্ট কৰোঁ এলকহলৰ ফাৰ্ষ্ট তোমাৰ মেথড অফ প্ৰিপেৰেশ্যন MOP ইজ নাথিং বাট মেথড অফ প্ৰিপেৰেশ্যন ফাৰ্ষ্টত আমি এলকেনৰ পৰা চাম আমি এলকেনৰ পৰা কেনেকৈ বনাব পাৰোঁ অ'কে এইটো এগেইন তোমাৰ NCERT দিয়া আছে এলকেন প্লাছ O2 ইন প্ৰেজেঞ্চ অফ কপাৰ এণ্ড হিট অ'কে তোমাৰ এলকেন থাকিলে আৰু O2 অক্সিজেন থাকিলে ইন প্ৰেজেঞ্চ অফ কপাৰ আৰু হিট তোমাৰ এলকহল দিয়ে অ'কে আৰু এটা আছে তোমাৰ আৰু এটা এলকেনত যদি তোমাৰ টাৰ্চাৰী হাইড্ৰজেন থাকে ন লাইক চেক দিছ ওৱান R তাৰপিছত R দেন H দিছ এলকেন this hydrogen is what this hydrogen is nothing but a tertiary hydrogen okay সেই টাৰ্চাৰী হাইড্ৰজেন থকা এলকেনক যদি আমি KMNO4 দিওঁ ন ই তোমাৰ ৰেচপেক্টিভ এয়া এলকহললে কনভাৰ্ট হৈ যাব দেন তাৰপিছত ফ্ৰম এলকিনত আমি কি কৰিব পাৰোঁ গম পোৱা ন আমি এচিড কেটেলাইজ হাইড্ৰেশ্যন বাট ইজ এচিড কেটেলাইজ মতলব ইয়াতে H+ থাকিব অ'কে আৰু হাইড্ৰেশ্যন কৰাই দিম মতলব ৱাটাৰ এড কৰাম চলো ইয়াতে তোমাৰ ফাৰ্ষ্ট অফ অলটো দিছ ৰিয়েকশ্যন ইজ প্ৰচিডেড বাই তোমাৰ কাৰ্বকেটায়ন ইণ্টাৰমিডিয়েট অ'কে ইয়াতে কাৰ্বকেটায়ন ফৰ্ম হয় তো তোমালোকে ধুনীয়াকৈ ৰিএৰেঞ্জ কৰি ল'বা হালাকি এক্সামত ইমান টাফ নাহে চ' ইউ ডণ্ট হেভ টু ৱাৰি ইয়াতে আমি ৰিয়েজেণ্ট ল'ম H+ H2O তাৰপিছত এইটো একো নহয় দিছ ইজ হাইড্ৰনিয়াম আয়ন তাৰপিছত ডাইলিউটেড H2SO4 ইয়াতে তোমাৰ এলকিনত দেখা ফাইনেলি আমাৰ কি হ'ল তোমাৰ এলকহল পালোঁ অ'কে এলকহল পালোঁ তাৰপিছত দিজ আৰ চাম এক্সট্ৰা পইণ্টছ ইউ ডণ্ট হেভ টু ৰিমেম্বাৰ তাৰপিছত তোমাৰ দিছ ইজ হাইড্ৰবৰেশ্যন অক্সিডেশ্যন ইয়াতেও তোমাৰ এলকিনৰ পৰাই বনাম এলকিনত আমি B2H6 তাৰপিছত THF তাৰপিছত পাৰক্সাইড ল'ম অ'কে ইয়াতে তোমাৰ এলকহলটো পাম লেকিন এণ্টি মাৰ্কনিকফ ৰুলৰ থ্ৰু দি পাম অ'কে নাও ইজ তোমাৰ OMDM হোৱাট ইজ দিছ নেম কল অক্সিমাৰ্কিউৰেশ্যন ডিমাৰ্কিউৰেশ্যন অ'কে তোমাক এনেকৈ ফুল ফৰ্মো সুধি দিব পাৰে অ'কে ইয়াতে তোমাৰ এলকিনৰ পৰা আমি এলকহল বনাম বাট এইটো তোমাৰ প্ৰচিডেড বায়া এগেইন তোমাৰ মাৰ্কনিকফ ৰুল আৰু ওপৰতো কি আছিলে তোমাৰ এণ্টি মাৰ্কনিকফ ৰুল অ'কে এতিয়া তোমাৰ ফ্ৰম এলকাইল হেলাইড অ'কে লাষ্ট চেপ্টাৰ আমাৰ এলকাইল হেলাইড আছিলে ন RXৰ পৰা ROH যাম লাইক উইচ মেকানিজিম ফ'ল' হ'ব তোমাৰ যদি তোমাৰ পানী থাকে পানী ইজ আ প'লাৰ প্ৰটিক চলভেণ্ট ন পানী থাকিলে তোমাৰ SN1 হ'ব আৰু বাকী তোমাৰ আদাৰ এনি চলভেণ্ট থাকিলে তোমাৰ SN2 ফ'ল' হ'ব অ'কে ডান নাও তোমাৰ কাৰ্বনিল কম্পাউণ্ডৰ পৰা আমি উলিয়াম ফ্ৰম কাৰ্বনিল কম্পাউণ্ড কি আছিলে তোমাৰ এলডিহাইড এণ্ড কিটোন ৰাইট ইয়াতে দিছ ইজ তোমাৰ নিউক্লিঅ'ফিলিক এডিশ্যন ৰিয়েকশ্যন হয় ন এইটো তোমাৰ কেৰেক্টাৰিষ্টিক ৰিয়েকশ্যন অফ কাৰ্বনিল কম্পাউণ্ড আমি তাতে ধুনীয়াকৈ পঢ়ি ল'ম অ'কে চেক তুমি এতিয়া ফাৰ্ষ্ট অফ অল তুমি গ্ৰিগডৰ ৰিয়েজেণ্ট ইউজ কৰিব লাগিব দেখা আৰু চ' ইউ তোমাৰ কাৰ্বনিল কাৰ্বন এনেকুৱা হয় ন C++ তাৰপিছত R অ'কে R লৈ লোৱা দিছ অক্সিজেন তোমাৰ ইয়াতে পাৰ্চিয়েলি নেগেটিভ আৰু দিছ কাৰ্বন ইজ তোমাৰ পাৰ্চিয়েলি পজিটিভ তোমাৰ যেতিয়া RNGX তোমাৰ গ্ৰিগডৰ ৰিয়েজেণ্টে কি দিয়ে কোৱাচোন তোমাৰ R- দিয়ে অ'কে নাও দিছ R- উইল কাম এণ্ড এটেক এট দিছ C অ'কে কাৰ্বন পাৰ্চিয়েলি পজিটিভ কাৰ্বন এতিয়া কি হৈ গ'ল দেখাচোন ফাৰ্দাৰ তোমাৰ তোমাৰ RC ইয়াতে তলত আহি R লাগিলে ওপৰত O- হৈ গ'ল আৰু ইয়াতে R অলৰেডি আছে ৰাইট ইয়াতে ন এতিয়া তোমাৰ নট ৰিয়েকশ্যন মিডিয়ামৰ পৰা সেয়া ল'ব তোমাৰ H+ ল'ব H+ লৈ না ই OH বনাই দিব এতিয়া কি হৈ গ'ল দেখাচোন তোমাৰ টাৰ্চিয়াৰী কি হ'ল টাৰ্চিয়াৰী দিছ ওৱান টাৰ্চিয়াৰী এলকহল বনিল অ'কে এতিয়া আমি তোমাৰ এলডিহাইড ল'লোঁ যদি এলডিহাইড ইয়াতে তোমাৰ আৰৰ জেগাত এলডিহাইড থাকিলে হয় ন তোমাৰ H থাকিলে হয় এইটো তোমাৰ ছেকেণ্ডৰী সেয়া হ'ল হয় ছেকেণ্ডৰী এলকহল অ'কে চলো ইয়াতে লাইক ইমান ডিটেইলছত পঢ়াৰ দৰকাৰ নাই বাট লাইক মোৰ বুজাব মন আছে মই বুজাই দি আছোঁ চলো আৰু যদি আমি ফৰ্মেলডিহাইড লওঁ মতলব HCO আৰু H ইয়াতে তোমাৰ যদি তোমাৰ গ্ৰিগডৰ ৰিয়েজেণ্ট অৰ তোমাৰ R- এটেক কৰে ন এইটো তোমাৰ প্ৰাইমাৰী এলকহল দিব তাৰপিছত ক'লোৱেই তোমাৰ আৰু এনি আদাৰ এলডিহাইড হ'লে তোমাৰ ছেকেণ্ডৰী এলকহল তাৰপিছত কিটোন ল'লে তোমাৰ টাৰ্চিয়াৰী এলকহল অ'কে চলো এতিয়া ৰিডাকশ্যন
এইটো লাইক দিজ আৰ দ্য আইডিয়েল টাইপ অফ কুৱেশ্যন যে তুমি এলডিহাইড বা কিটনক তুমি ৰিডিউচ কৰিলে কি পাবা কোৱাচোন ৰিডিউচ কৰিলে অফক'ৰ্ছ তুমি এলকহল পাবা আৰু ফাৰ্দাৰ যদি মই এলডিহাইড বা কিটনক মই অক্সিডাইজ কৰোঁ অক্সিডাইজ কৰিলে কি পাম আমি কিটন হালাকি লাইক মাইল্ড কণ্ডিশ্যনত অক্সিডেশ্যন নকৰে লেকিন এলডিহাইড তোমাৰ অক্সিডাইজ হৈ সেনে কি হ'ব তোমাৰ কাৰ্বক্সিক এচিড ফৰ্ম হৈ যাব অ'কে চলো ৰাফ কৰি দিওঁ অ'কে নাও তোমাৰ এলডিহাইড এণ্ড কিটন গিভছ তোমাৰ এলকহল এতিয়া তোমাৰ ৰিয়েজেণ্ট কাক ল'ম কোৱাচোন তোমাৰ H2 মেটেল কেটালিষ্ট ল'ব পাৰা তুমি লিথিয়াম এলুমিনিয়াম হাইড্ৰাইড ল'ব পাৰা তুমি ছ'ডিয়াম বৰহাইড্ৰাইড ল'ব পাৰা তাৰপিছত তুমি ছ'ডিয়াম মাৰ্কাৰী ইন প্ৰেজেঞ্চ অফ দিছ ইজ তোমাৰ ছ'ডিয়াম মাৰ্কাৰী তোমাৰ কি হয় ছ'ডিয়াম এমেলগাম বুলি কওঁ আমি তাৰপিছত ইন প্ৰেজেঞ্চ অফ এলকহল অ'কে এইকেইটা ল'লেই তোমাৰ ধুনীয়াকৈ এলডিহাইড কিটন তোমাৰ ফাৰ্দাৰ এলকহলে ৰিডিউচ হৈ যাব আমাৰ এলকহল পাই গ'লোঁ মতলব কি দিছ ইজ দ্য মেথড অফ প্ৰিপাৰেশ্যন অফ এলকহল নাও এতিয়া ৰিডাকশ্যন অফ কাৰ্বক্সিক এচিড এষ্টাৰ এণ্ড এচিড ক্লৰাইড অ'কে আৰু এটা ধুনীয়া কনচেপ্ট মই বুজাই দি আছোঁ তুমি এলকহলক ROHক তুমি সেয়া কৰিলে কি হ'ব তোমাৰ অক্সিডাইজ কৰিলে কি হ'ব লাইক অক্সিডাইজ মতলব তুমি মাইল্ড অক্সিডাইজিং এজেণ্ট লোৱা অ'কে মতলব হালকা চা অক্সিডাইজ কৰি দিব তোমাৰ ফাৰ্দাৰ তোমাৰ ক'ত লৈ যাব এলডিহাইড বা কিটনত লৈ যাব অ'কে নাও এলকহলত যদি মই ষ্ট্ৰং অক্সিডাইজিং এজেণ্ট দিওঁ ন ষ্ট্ৰং অক্সিডাইজিং এজেণ্ট দিলে তোমাৰ এই ডাইৰেক্টলি তোমাৰ কাৰ্বক্সিক এচিডত গুচি যাব RCOOH অ'কে ডাইৰেক্ট তোমাৰ কাৰ্বক্সিক এচিডত গুচি যাব তাৰপিছত ইন দ্য ছেইম ৱে লাইক মই যদি কাৰ্বক্সিক এচিডত মই যদি মাইল্ড ৰিডিউচিং এজেণ্ট দিওঁ কি হ'ব জানে তোমাৰ হালকা চা ৰিডিউচ কৰি দিব আৰু হালকা চা ৰিডিউচ কৰি দিলে তোমাৰ ক'ত আহিব তোমাৰ এলডিহাইডলৈকে আহি যাব ন এলডিহাইডলৈকে আহি যাব আৰু যদি মই এটা ষ্ট্ৰং ৰিডিউচিং এজেণ্ট দিওঁ ন মতলব বহুত তগৰা ৰিডিউচ কৰিব ই ডাইৰেক্ট ক'ত আহি যাব তোমাৰ এলকহলত আহি যাব অ'কে এলকহলত ডান Now, lithium aluminum hydride, what are these? These are nothing but তোমাৰ strong reducing agent হয় okay lithium aluminum hydride কিয়াৰে LiAlH4 হয় okay see RCH2OH দেখা কাৰ্বক্সিক এচিড আছিলে তোমাৰ ডাইৰেক্ট তোমাৰ ক'ত লৈ আহিলে তোমাৰ এলকহল okay তোমাৰ এষ্টাৰ আছিলে ডাইৰেক্ট তোমাৰ ক'ত লৈ আহিল এলকহল দেখা এষ্টাৰৰ তোমাৰ দুটা সেয়া আছে ন R গ্ৰুপ আছে চ' ইয়াৰ আছে এনেকৈ बीच में भांगी दिया तो এটা RCOH হ'ব আৰু এটা R-OH হ'ব অ'কে RCH2OH হ'ল আৰু এটা R-OH হ'ল তাৰপিছত এচিড ক্লৰাইডত তুমি এগেইন তুমি ষ্ট্ৰং ৰিডিউচিং এজেণ্ট দি দিয়া তুমি ডাইৰেক্ট এলকহললৈ আহি দিব অ'কে ডান নাও কেমিকেল প্ৰপাৰ্টিজ অফ এলকহলে কি কেমিকেল প্ৰপাৰ্টি শ্ব' কৰিব পাৰে নাও ফৰ এ ফেক্ট উই ন' কি তোমাৰ এলকহল ইজ এচিডিক অ'কে এতিয়া তোমাৰ এচিডিক নেচাৰ অফ এলকহল আমি কেনেকৈ গম পাম তোমাৰ কেতিয়া তোমাৰ H+ দি দিব ৰিয়েকশ্যন উইথ এক্টিভ মেটেলছ লাইক মেটেলছৰ লগত আমি মেটেল প্লাছ দিছ ওৱান এচিড মেটেল প্লাছ এচিড তোমাৰ কি দিয়া কোৱাচোন বেছ প্লাছ হাইড্ৰজেন ৰাইট দেখা ROH মই মেটেলৰ লগত ৰিয়েক্ট কৰাই দিলোঁ ছ'ডিয়ামৰ লগত দেখা RONA হোৱাট ইজ দিছ ইজ বেছ প্লাছ H2 ৰিলিজ কৰিল অ'কে নাও ROH প্লাছ NaH okay RONA plus H2 ৰিলিজ কৰিলে these are not so important so you can skip তাৰপিছত এষ্টাৰিফিকেশ্যন দেখা আমি এষ্টাৰ কেতিয়া ফৰ্ম কৰোঁ জানা ন তোমাৰ এষ্টাৰ কেতিয়া ফৰ্ম হয় তোমাৰ ROH প্লাছ কাৰ্বক্সিক এচিড RCOOH তোমাৰ দিছ ওৱান এলকহল প্লাছ কাৰ্বক্সিক এচিড আমাক কি দিয়ে এষ্টাৰ তোমাৰ এইটোৱে ইয়াত ৰাখিলে হৈ যাব ইনাফ অ'কে নাও কাম টু ৰিয়েকশ্যন উইথ PX3 PX3 okay এইটো তোমাৰ I feel like this is a little important okay this one কাৰণ তোমাৰ এইটো তোমাৰ হেলো এলকেন আৰু হেলো এৰিনতো আমি পঢ়িছিলোঁ এলকহল আমি ইন প্ৰেজেঞ্চ অফ দিছ ওৱান PCl3 या फिर PCl5 या फिर তোমাৰ SOCl2 আমি কি পাম RCl okay and this is what তোমাৰ this is the method of preparation of তোমাৰ that one hello alkane okay দেখা তোমাৰ এইটো চেপ্টাৰত যদি this one is a chemical property no and this reaction is a method of preparation of some other chapter so these are all interconnected তুমি এবাৰ যদি ভালকে এবাৰ পঢ়ি লোৱা ন তুমি সব organic interconnected পাই যাবা okay তোমাৰ PCl3 PCl5 আৰু SOCl2 ইউজ কৰিলে আমি এলকহলৰ পৰা ডাইৰেক্ট তোমাৰ RCl লৈ গুচি যাম okay now come তোমাৰ reaction with SOCl2
চি এইটোত কি কৈছিলে তোমাৰ লাষ্ট লেকচাৰত এটা কুৱেশ্যন আছিলে ন which is a better reducing age which is a better that one what reagent হয় better reagent হয় for the preparation of this one alkyl chloride কোন হয় কোৱাচোন তোমাৰ SOCl2 plus pyridine and this is also known as তোমাৰ Darjan's reagent SOCl2 plus pyridine okay thionyl chloride বুলি কয় ইয়াতে তোমাৰ better reagent কিয় হয় কোৱাচোন যেতিয়া আমি আমাৰ লাইক আমাৰ ডিজায়াৰ্ড প্ৰডাক্ট কোনটো হয় তোমাৰ RX লাগে ন লেকিন ইয়াতে তোমাৰ বাই প্ৰডাক্ট দুটা ফৰ্ম হৈ আছে ন these two are gases ইহঁতে হাৱা হৈ না উৰি যাব okay now come to the reaction with HX ROH okay ROH ইয়াতে কুছ আমি ৰিয়েজেন্ট ল'ম তাৰপিছত আমাৰ কি ফৰ্ম হ'ব তোমাৰ this one RX ইয়াতে তোমাৰ HX কি ল'ম HBr আৰু HI okay ইয়াতে nothing তোমাৰ इसको OH को हटाओ তুমি X को लगाओ right তাৰপিছত লুকাছ টেষ্ট see this is a test of alcohol এইটো এক্সামত আহিব পাৰে টেষ্ট অফ অৰ্গেনিক কম্পাউণ্ডছ তোমাৰ প্ৰাইমাৰী এলকহল লুকাছ ৰিয়েজেন্ট কি হয় তোমাৰ ফাৰ্ষ্ট অফ অল দেখাচোন তোমাৰ কনচেন্ট্ৰেট ACl and anhydrous ZnCl2 is the লুকাছ ৰিয়েজেন্ট okay দেখা তোমাৰ প্ৰাইমাৰী এলকহলত তোমাৰ নো টাৰ্বিডিটি আমি টাৰ্বিডিটি নাপাওঁৱে okay সেকেন্ডাৰী এলকহল হ'লে আমি লাইক মিনিটছত টাৰ্বিডিটি পাম লেকিন তোমাৰ টাৰ্চাৰী এলকহল হ'লে ন টাৰ্চাৰী এলকহল হ'লে আমি সেকেন্ডছত টাৰ্বিডিটি পাম okay কিউকি তোমাৰ এইটো তোমাৰ দিছ ৰিয়েকশ্যন প্ৰচিডছ ভায়া তোমাৰ কাৰ্বকেটায়ন মেকানিজম আৰু we know কি তোমাৰ টাৰ্চাৰী কাৰ্বকেটায়ন ইজ মাছ মোৰ ষ্টেবল তাৰপিছত ডিহাইড্ৰেশ্যন আচ্ছা what is dehydration হাইড্ৰেশ্যন মতলব কি something like আমাৰ গাৰ পৰা যেতিয়া ৱাটাৰ লছ হয় আমি সেইটো কওঁ ন লাইক we are dehydrating simple तुम्हारा मतलब लॉस ऑफ वाटर माइनस वाटर ओके वाटर को निकाल दो सिंपल these are the dehydrating agent like these are not so important so skip কৰিব পাৰে এতিয়া কাৰণে again চাই তোমাৰ ইয়াতে তোমাৰ এলকহল কি কৰিছে অক্সিডাইজ কৰিছে ওকে অক্সিডেশ্যন অফ এলকহল লেখা তোমাৰ again মাইল্ড অক্সিডাইজিং এজেন্ট দিলে অলপ কমপ্লেক্স লিখা হৈছে মই দি আছো তোমাৰ এলকহলত তোমাৰ মাইল্ড অক্সিডাইজিং এজেন্ট দিলে তোমাৰ এয়া ফৰ্ম হ'ব R okay R ইয়াতে RCH2OH লিখি লোৱা তো RCHO এলডিহাইড ইয়াক ফাৰ্দাৰ তুমি অক্সিডাইজ কৰিলে কি হ'ব তোমাৰ RCOOH okay RCOH বনি যাব দেন নাও তোমাৰ ফিনল কাম টু ফিনলৰ তোমাৰ ফাৰ্ষ্ট ইজ তোমাৰ ডাউজ প্ৰচেছ এইটো আমি পঢ়িছিলোঁ দিছ ইজ ক্লোৰ'বেনজিন okay ইয়াতে মল্টেন ফিউজড NaOH ল'ম সি আমি পঢ়িছিলোঁ ন দিছ এইটো তোমাৰ ইজিলি তোমাৰ ছাবষ্টিটিউশ্যন ৰিয়েকশ্যন দিব নিবিচাৰে কিউকি ইয়াতে তোমাৰ পাৰ্চিয়েল ডাবল বণ্ড কেৰেক্টাৰ লাগি আছে ওকে ইয়াতে আমি যদি তোমাৰ হাৰ্ছ কণ্ডিশ্যন লওঁ লাইক 623 কেলভিন এণ্ড 300 to 320 ATM ইয়াতে তোমাৰ ধুনীয়াকৈ এয়া ফৰ্ম হ'ব কি হ'ব তোমাৰ ফিনল ফৰ্ম হ'ব ওকে now the next method of preparation is benzene sulfonic from benzene sulfonic acid okay ইয়াতে this is the benzene sulfonic acid ইয়াতে আমি molten fused NaOH দিলে কি হ'ব তোমাৰ ফিনল পাই যাম okay and then তাৰপিছত ডাইজনিয়াম সল্ট চেক আমি নেম ৰিয়েকশ্যনত পঢ়িছিলোঁ ন তোমাৰ ডাইজনিয়াম সল্ট তাতে দিছ ইজ ডাইজনিয়াম সল্ট ইয়াতে আমি গৰম পানী ঢালি দিলে ন ফিনল ফৰ্ম হৈ যাব okay গৰম পানী দিব লাগিব see these are also important chalo okay now chemical properties of phenol again তোমাৰ phenol acidic হয় remember that now reaction with metal আমি phenols of metalৰ লগত react কৰালে কি হ'ব PHONA like তোমাৰ base and তোমাৰ hydrogen gas উলিয়াব okay these are not so important তাৰপিছত esterification see again তোমাৰ ROH plus তোমাৰ হেয়া কৰোঁ আমি কাৰ্বক্সিক এচিডৰ লগত ট্ৰিট কৰি দিলে এষ্টাৰ ফৰ্ম হৈ যাব okay now see this aspirinৰ ফৰ্মুলা is important চেক তুমি ভালকৈ চোৱা ইয়াতে তোমাৰ এচিটাইল গ্ৰুপ লাগি আছে OCOCH3 okay তাৰপিছত লগতে তোমাৰ this one কিয়া তোমাৰ কাৰ্বক্সিক এচিড লাগি আছে বেনজিন ৰিঙত ভালকৈ চাই লোৱা তাৰপিছত ইয়াৰে চাগে কুৱেশ্যনছ আছে ফাৰ্দাৰ okay আমি কৰিম now তোমাৰ ইলেক্ট্ৰফিলিক সাবষ্টিটিউশ্যন ৰিয়েকশ্যন ইয়াৰে কেমিকেল প্ৰপাৰ্টিজ হয় তোমাৰ ইলেক্ট্ৰফিলিক সাবষ্টিটিউশ্যন ৰিয়েকশ্যন দিয়ে তোমাৰ ফিনল see nitration मतलब addition of this one NO2 okay addition of তোমাৰ nitric acid ইয়াতে তোমাৰ দেখা diluted HNO2 তুমি ফিনলৰ diluted HNO2 দিলে তোমাৰ ইয়াতে তোমাৰ চেক তোমাৰ তিনিটা প্ৰডাক্ট আহিব okay
this is ortho product, this is para product, আৰু এটা তোমাৰ this is matter product আহিব। ইয়াৰে পৰা তোমাৰ para product is more stable because তোমাৰ this one OH ৰ লগত আৰু NO2 লগত তোমাৰ must তোমাৰ hydrogen bonding চলি আছে, সেইকাৰণে তোমাৰ para product is more stable, okay, para product is more stable। now তোমাৰ concentrated HNO2, ইয়াতেতো তোমাৰ diluted HNO3 দিছিলা ন, ইয়াতে তোমাৰ concentrated HNO3 দিলে তোমাৰ কি হৈ যাব জানা ন, তোমাৰ যেন ফিনলত তোমাৰ চাৰিটা লাইক দুটা তোমাৰ অৰ্থ পজিশন আৰু এটা পেৰা পজিশনতে তোমাৰ NO2 আহি লাগি যাব, and this structure is known as তোমাৰ picric acid বুলি কওঁ, okay। now halogenation मतलब addition of halogen, okay। ইয়াতে তোমাৰ CCl4 আৰু তোমাৰ CCl4 তোমাৰ either অৰ্থ या फिर পেৰাত তোমাৰ ব্ৰমিন এড হ'ব, আৰু বাট তোমাৰ ব্ৰমিন ইন প্ৰেজেন্স অফ ৱাটাৰ, ব্ৰমিন ৱাটাৰ তোমাৰ গোটেইকেইটা পজিশনতে লাইক অৰ্থ মেটাত নহ'ব কিউকি দিছ ইজ তোমাৰ অৰ্থ পেৰা ডাইৰেক্টিং গ্ৰুপ হয়, অ'কে। OH তোমাৰ অৰ্থ পেৰা ডাইৰেক্টিং গ্ৰুপ হয়, সেইকাৰণে দুটা অৰ্থ পজিশন আৰু এটা পেৰা পজিশনত তোমাৰ ব্ৰমিন লাগি যাব। দেন তাৰপিছত সালফোনেশ্যন मतलब এডিশ্যন অফ তোমাৰ সালফিউৰিক এচিড, অ'কে। ইয়াতে তোমাৰ অৰ্থ এণ্ড পেৰা পজিশনত তোমাৰ সেয়া হ'ব প্ৰডাক্ট বনিব। তাৰপিছত নাও কোল্ড বেছ ৰিয়েকশ্যন দিছ ইজ তোমাৰ নেম ৰিয়েকশ্যন হয়। কোল্ড বেছ ৰিয়েকশ্যনত তোমাৰ ফিনল ল'বা, ফিনলত তোমাৰ কাৰ্বন ডাই অক্সাইড এণ্ড NaOH, তোমাৰ লগতে ফিনলৰ লগত তোমাৰ লাইক এলকহলৰ লগত তুমি কি বান্ধি দিবা, দিছ ইজ কাৰ্বক্সিক এচিড, অ'কে। দেন তাৰপিছত ৰাইমাৰ ডাইমেণ্ড, অ'কে, ৰাইমাৰ ডাইমেণ্ড আমি নেম ৰিয়েকশ্যন ধুনীয়াকৈ শিকিছিলোঁ, लाइक बेंजीन दारू पी के रखा है, ठीक है, तो फिर उसको क्लोरोफॉर्म सुंघा के उसको वो कर दो, क्लोरोफॉर्म सुंघा के उसके बगल में एल्डिहाइड बांध दो, ओके, आई गोल सैलिसल्डिहाइड। नाउ जो रिएक्शन विथ जिंक डास्ट, एगेन मैं কৈছিলোঁ তোমাৰ এইটো যদি থাকে বেঞ্জিনৰ মূৰত তোমাৰ এলকহল আছে, ইয়াৰে তোমাৰ জিংকৰ ঝাৰু মাৰি দিয়া, তোমাৰ আমি বেঞ্জিন পাই যাম, অ'কে, আমি বেঞ্জিন পাই যাম, PH is the benzene। তাৰপিছত অক্সিডেশ্যন অফ ফিনল, আমি অক্সিডেশ্যন ফিনলৰ নহয় ইউজুৱেলি, লেকিন তুমি Na2Cr2O7 ইউজ কৰিলে ন, এইটো এটা প্ৰডাক্ট ফৰ্ম হ'ব, তাক আমি কি কওঁ পেৰা বেঞ্জকুইনন, অ'কে। নাও টেষ্ট ফৰ ফিনল, দিছ ইজ নট ইম্পৰ্টেণ্ট, অ'কে। ব্ৰমিন ৱাটাৰ টেষ্ট, অ'কে। ফিনলত আমি যদি ব্ৰমিন ৱাটাৰ লাইক Br2 and H2O দিওঁ ন, ইয়াতে হোৱাইট PPT দিব, অ'কে, ট্ৰাইব্ৰমোফিনল, অ'কে, ট্ৰাইব্ৰমোফিনলৰ হোৱাইট PPT দিব। দেন নাও ইথাৰ, এলকহল ফিনল শেষ হ'ল, এতিয়া ইথাৰ। ইথাৰক আমি কেনেকৈ বনাম কোৱাচোন, আমি কুছ নেহি, আমি এলকহল ল'ম দুটা, उसको আমি ডিহাইড্ৰেট কৰি দিম, অ'কে। ডিহাইড্ৰেট मतलब আমি পানী নিকাল दूंगी, লাইক পানী নিকাল দেंगे हम, অ'কে। তাৰপিছত তোমাৰ ইথাৰ ফৰ্ম হৈ যাব। দেন তাৰপিছত উইলিয়ামছ এণ্ড ইথাৰ চিন্থেচিছ, এগেইন দিছ ইজ তোমাৰ সেয়া হয়, তোমাৰ নেম ৰিয়েকশ্যনত আহে, তোমাৰ উইলিয়ামছ এণ্ড ইথাৰ চিন্থেচিছত আমি ইথাৰ বনাওঁ, অ'কে। ইয়াতে তোমাৰ RONA থাকে, অ'কে। তাৰপিছত এণ্ড তোমাৰ দিছ ওৱান এলকাইল হেলাইড থাকে, এলকাইল হেলাইড এণ্ড RONA থাকে। ইয়াতে তোমাৰ ফাইনেলি কি ফৰ্ম হয়, ইয়াৰ সে R মাত্ৰ ये वाला R डैश, অ'কে, ROR ডেছ ফৰ্ম হয়। এতিয়া তুমি লাইক ইয়াত ৰাখিবা RONA কেন বি এনিথিং, অ'কে, টাৰ্চাৰী হ'ব পাৰে, অ'কে। তোমাৰ RONA ৰোনা কুড বি এনিথিং, ৰোনা কুড বি এনিথিং, লাইক তোমাৰ টাৰ্চাৰী হ'ব পাৰে, লাইক বেনজাইলিক হ'ব পাৰে, এনিথিং। বাট তোমাৰ তোমাৰ এলকাইল হেলাইড আছে ন, इसका তোমাৰ ষ্টিৰিক হিণ্ড্ৰেঞ্চৰ কাৰণে ইহঁতে ইমান এটা ল'ব নোৱাৰে, অ'কে, লাইক হেভিয়াৰ গ্ৰুপ, দিছ কেন অনলি বি তোমাৰ 1 ডিগ্ৰী এণ্ড 2 ডিগ্ৰী মেক্সিমাম, অ'কে। দেন নাও তোমাৰ প্ৰপাৰ্টিজ, দিছ আৰ নট ইম্পৰ্টেণ্ট, অ'কে। ইলেক্ট্ৰফিলিক ছাবষ্টিটিউশ্যন ৰিয়েকশ্যন চেক, তোমাৰ ইথাৰে ইলেক্ট্ৰফিলিক ছাবষ্টিটিউশ্যন ৰিয়েকশ্যন দেখায়, मतलब এটাকিং ৰিয়েজেণ্ট ইজ তোমাৰ ইলেক্ট্ৰফাইল আহি তোমাৰ আইদাৰ পেৰাত লাগিব या फिर অৰ্থত লাগিব, কিউকি তোমাৰ দিছ ওৱান ইথাৰ ইজ তোমাৰ OP ডিৰেক্টিং গ্ৰুপ, অ'কে। নাও হেলোজেনেশ্যন मतलब এডিশ্যন অফ হেলোজেন, ৰাইট। ইয়াতে তোমাৰ OR আছে, তোমাৰ পেৰা পজিশ্যন তোমাৰ ব্ৰমিন লাগি গ'ল, নাইট্ৰেশ্যন তোমাৰ পেৰা পজিশ্যন নাইট্ৰিক এচিড লাগি গ'ল, অ'কে। এণ্ড তোমাৰ দিছ ওৱান এলকাইল গ্ৰুপ লাগি গ'ল, অ'কে, এলকাইলেশ্যন। ডান উই আৰ ডান। নাও আমি এতিয়া 30 কুৱেশ্যনছ আনিছোঁ ন, উইথ দ্য হেল্প অফ 30 কুৱেশ্যনছ আমি এটা কনচেপ্ট ৰিভাইজ কৰি যাওঁ, অ'কে।
Okay. Chalo, hum question practice start karo. Okay. See, these are all NCERT derived questions. Now, check the general formula, molecular formula for acyclic monohydric alcohol. Now, what is acyclic? Acyclic matlab tate cycle nai. Okay, cycle matlab ring nai. Okay, matlab yate tumar ki kobo bicharise tumar Du equal to 0. Aru monohydric matlab eta OH group ase, one OH group, right? Like ami eta monohydric acyclic alcohol likhi lolu. Check CH3OH. Okay. ইয়াতে তো আমি এনেকেও তো লিখিব পাৰো ন CH4O, right? এনেকেও তো লিখিব পাৰো ন what is this is nothing but তোমাৰ এলকেন হয়, this is the সিধা এলকেন হয় আৰু বস এলকেনৰ ফৰ্মুলা লগত তুমি জাস্ট এটা O লগাই দিয়া এলকেনৰ ফৰ্মুলা কি আছিল তোমাৰ CNH twice N plus 2 ইয়াতে O লগাই দিয়া simple CNH twice N plus 2 O. Okay, now primary secondary and tertiary alcohol can be distinguished by See, এইটো বহুত এটা বেসিক টেষ্ট ওকে এইটো তোমালোকৰ মূৰত কি তোমালোকৰ মুখত থাকিব লাগে ওকে দিস টেষ্ট ইজ নন এজ তোমাৰ লুকাস টেষ্ট ওকে লুকাস টেষ্ট আমি প্ৰাইমাৰী সেকেন্ডাৰী আৰু টাৰ্চিয়াৰী এলকহল ইউজ কৰো চেক তোমাৰ প্ৰাইমাৰী এলকহলত আমি লুকাস ৰিয়েজেন্ট দিলে ন এই টাৰ্বিডিটি নেদেখুৱাই লাইক ইনফিনিট টাইম লাগে তো আমি কওঁ যে নো টাৰ্বিডিটি ওকে তারপরে সেকেন্ডারি এলকহল তোমার লুকাস রিয়েজেন্ট দিলে তোমার মিনিটসত দেখায় আর টার্সারি এলকহলত আমি লুকাস রিয়েজেন্ট দিলে সেকেন্ডসত একদম লগালকে ইমিডিয়েটলি তোমার টার্বিডিটি দেখুৱাই দিয়ে কিউকি তোমার এইটো ৰিয়েকশ্যন তোমাৰ কাৰ্বকেটাইন ইণ্টাৰমিডিয়েট দি ফৰ্ম হয় ওকে লাইক নট ফৰ্ম হয় প্ৰচিড হয় দেন চেক এতিয়া লুকাস ৰিয়েজেন্ট আৰু তোমাৰ লুকাস ৰিয়েজেন্ট ইজ আ মিক্সচাৰ অফ হোৱাট এই ৰিয়েজেন্ট মনত ৰাখিবা হা দিজ আৰ ইম্পৰ্টেণ্ট কনচেনট্ৰেটেড HCl আৰু এনহাইড্ৰাছ ZnCl2 তাৰপিছত in Victor Mayer test a primary alcohol gives which color again this is also a taste of alcohol okay ইয়াত ৰাখিবা তোমাৰ primary secondary আৰু tertiary okay first all তোমাৰ RBC বুলি ইয়াত ৰাখিবা this RBC আমাৰ আছে ন আমাৰ গাত RBC তো হেনেকে ইয়াত ৰাখিবা R for red B for blue C for colorless okay primary alcohol তোমাৰ alkali লগত red color দিয়ে তাৰপিছত secondary alcohol তোমাৰ alkali লগত blue color দিয়ে আৰু তোমাৰ this tertiary alcohol alkali লগত react নহয় লেকিন colorless হৈ যায় okay now red আমাৰ primary alcohol কথা কৈছে তো red now acid catalyzed hydration of ethene yields তাতে তোমাৰ method of preparation আছিল তোমালোকে চাই লবা আছে ethene মই ethene লিখি ললো okay ইয়াতে acid catalyzed acid मतलब তোমাৰ H+ থাকিব okay আৰু hydration मतलब water add কৰিম right ইয়াতে water add কৰিলে দেখা এইটো again তোমাৰ কাৰ্বকেটায়ন intermediate form হ'ব ইয়াতে তোমাৰ since তোমার symmetrical আৰু ইয়াতে লাগাও চাহি या फिर ইয়াতে লগোৱা ফাৰক নপৰে তো আমি এটা কাৰ্বন লগাই দিলো ইয়াতে কি হলে তো তোমাৰ what is this তোমাৰ ethanol now okay hydroboration oxidation of propane gives check propane তোমাৰ like alkene পৰা method of preparation তোমাৰ তিনিটা আছিল এটা তো তোমাৰ acid catalyzed তাৰপৰ second one is তোমাৰ HBO আৰু third one is তোমাৰ OMDM okay oxymercuration demercuration তাৰপিছত hydroboration oxidation okay তোমালোকে ইয়াত ৰাখিবা তোমাৰ HBO যদি আমি HBO থ্ৰু দি প্ৰসিড কৰো ন আমাৰ এন্টি মাৰ্কনিকভ ৰুল ইউজ হ'ব এন্টি মাৰ্কনিকভ ৰুল মানে তোমাৰ হাইড্ৰোজেন হেতু কাৰ্বনত এড হ'ব য'ত তোমাৰ লেস নাম্বাৰ অফ হাইড্ৰোজেন আছে ওকে मतलब water H+ আৰু OH- থাকে ন waterৰ তো দিস H+ তোমাৰ কোড এড হ'ব তোমাৰ হেতু কাৰ্বনত এড হ'ব য'ত তোমাৰ লেস নাম্বাৰ অফ হাইড্ৰোজেন থাকে ওকে and तुम्हार by default तुम्हार OH इधर ऐड होना पड़ेगा ताहिकोल और तुम्हार oxymercuration demercuration तुम्हार Markovnikov rule दी proceed होगा Markovnikov rule now without rearrangement okay तुम्हारे के rearrange कोई नहीं दिपा Markovnikov rule without rearrangement तापिसो तुम्हार reduction of aldehydes using lithium aluminium hydride what is lithium aluminium hydride is nothing but तुम्हार strong reducing agent okay no যদি এলডিহাইডক তুমি ফৰক নপৰে তুমি এলডিহাইডক তুমি স্ট্ৰং ৰিডিউসিং এজেন্ট দিয়া या फिर তুমি মাইল্ড ৰিডিউসিং এজেন্ট দিয়া ওকে তোমাৰ কি ফৰ্ম হ'ব গম পোৱা ন তোমাৰ দিস এলকহল ফৰ্ম হৈ যাব ওকে অন দা আদাৰ হ্যান্ড তুমি যদি তোমাৰ এলডিহাইডক তুমি অক্সিডাইজ কৰি দিয়া তোমাৰ দিস ওয়ান কাৰ্বক্সিক এসিড ফৰ্ম হৈ যাব দেখা এতিয়া মই ইসকো ৰিডিউস কৰি দিলো ৰাইট ৰিডিউস কৰি দিলো আৰু CH2OH এলকহল বনি গল নাও হোৱাট ইজ দিস এলকহল দিস ইজ প্ৰাইমাৰী এলকহল ওকে প্ৰাইমাৰী এলকহল নাও ৰিডাকশন অফ কিটোন চলো এটা আমি এটা কিটোন লৈ ললো এইটো হয় না এইটো তোমাৰ এটা কিটোনৰ ফৰ্মুলা হয় ৰাইট এতিয়া আমি ৰিডিউস কৰি দিও ৰিডিউস কৰিলে তোমাৰ কি হয় এলকহল ফৰ্ম হয় ৰাইট नथिंग बस इसको ब्रेक करो इसमें एक H लगा दो आई गोल नाउ व्हाट इज दिस अल्कोहल तो दिस इज सेकेंडरी अल्कोहल
secondary alcohol. Primary তোমাৰ only এয়াত হ'ব, তোমাৰ aldehyde হ'ব. Now, reaction of Grignard reagent with formaldehyde. Grignardৰ পৰা আমি কি পাওঁ কোৱাচোন? RNGX থাকে ন তোমাৰ Grignard reagent. ইয়াৰ পৰা আমি R minus পাওঁ, right? এতিয়া তোমাৰ R minus okay, check তোমাৰ এতিয়া R minus তোমাৰ দেখা it gives তোমাৰ this one nucleophilic addition reaction দিয়ে ন ইয়াতে দেখা অক্সিজেনত তোমাৰ ডেল্টা নেগেটিভ আৰু কাৰ্বনত তোমাৰ ডেল্টা পজিটিভ হৈ আছে and this is for nucleophile ই আহি না তোমাৰ কাৰ্বনত এটাক কৰিব ৰাইট কাৰ্বনত এটাক কৰি তোমাৰ দিস বন্ড ভাঙি যাব ওকে ভাঙি গৈ হেনা তোমাৰ ৰিএকচন মিডিয়ামৰ পৰা H+ লৈ হেনা ই তোমাৰ OH বনাই দিব আৰু ই আৰু তোমাৰ আকি তোমাৰ কাৰ্বনত লাগি গল ইয়াতে ইয়াকে মই ধুনিয়াকে লিখিছো nothing but see RCH2OH লিখিছো okay RCH2OH then এটো তোমাৰ কি ফৰ্ম হয় তোমাৰ প্ৰাইমাৰী এলকহল again তোমালোকে ইয়াত ৰাখিবা Grignard reagentত ন তোমাৰ যদি মই formaldehyde লও formaldehyde मतलब HCHO मतलब এটা কাৰ্বন वाला aldehyde okay formaldehyde তোমাৰ প্ৰাইমাৰী এলকহল হ'ব বাকি তোমাৰ যিকোনো aldehyde তোমাৰ সেকেন্ডাৰী এলকহল ফৰ্ম হ'ব আৰু তোমাৰ কিটোনত টাৰশাৰী এলকহল ফৰ্ম হ'ব okay now see reaction of Grignard reagent with acetaldehyde see acetaldehyde is not formaldehyde তো ইয়াৰ পৰা তোমাৰ ফাইনালি কি ফৰ্ম হ'ব কোৱাচোন ইয়াতে তোমাৰ ডেল্টা নেগেটিভ আৰু কাৰ্বনত তোমাৰ ডেল্টা পজিটিভ now okay now this R minus will come and attack তোমাৰ কাৰ্বন right তো ইয়াতে R লাগি গ'ল see মই লগাই দিলো R আৰু এটো মানে this bond break হয় তোমাৰ অক্সিজেনৰ ওচৰত গুচি গ'ল okay দেখা তোমাৰ what is this is তোমাৰ secondary alcohol okay now come তোমাৰ reaction of Grignard reagent with acetone followed by hydrolysis gives check check তোমাৰ again তোমাৰ Grignard reagent এতিয়া আমি কোট লৈছো তোমাৰ acetone is a ketone okay this is তোমাৰ acetoneৰ ফৰ্মুলা হয় again মই R minus ইয়াতে এটাক কৰাই দিলো কি ফৰ্ম হ'ল দেখাছোন ইয়াতে তো অলৰেডি এটা R group plus আৰু এটা R group কি হ'ল তোমাৰ this is tertiary alcohol okay tertiary alcohol form হ'ব see these are the most basic questions এইবিলাকে আহাৰ চান্স থাকে now check তোমাৰ heating phenol with zinc dust produces देखो तो मोर बेंजीन अपने सर पे अल्कोहल लेके घूम रहा था तो मैंने जिंक का झाड़ू लगा दिया झाड़ू लगाए है ना मैं अल्कोहल उड़ाई दिसो ओके की फॉर्म होबो मोर बेंजीन फॉर्म होबो नाउ ट्रीटमेंट ऑफ फिनॉल विथ ब्रोमीन वाटर गिव्स अ वाइट प्रेसिपिटेट ऑफ सी তোমালোকে যদি এনসিআরটি এবাৰ ফুলি চোৱা না তুমি অল অফ দিস ৰিঅ্যাকশনস ইউ উইল ফাইন্ড ওকে सी তোমাৰ আমি ফিনলত তোমাৰ ব্ৰোমিন वाटर এড কৰিছো ৰাইট ইয়াতে এন্ড ফিনল দিস OH গ্ৰুপ তোমাৰ কি হয় তোমাৰ প্লাস M হয় ন তোমাৰ অৰ্থো পেৰা ডিৰেক্টিং টু ব্ৰোমিন নো তোমাৰ অল দা অৰ্থো এন্ড পেৰা পজিশন তোমাৰ আহিয়ানে লাগি যাব এদু লাইক এনসিআরটি আছে তো 2 4 6 ট্রাই ব্रोमो ফিনল হৈ যাব ওকে নাও রাইমার ডায়মন্ড রিঅ্যাকশন কি আছিল তোমাৰ রাইমার ডায়মন্ড রিঅ্যাকশন অফ ফিনল কি আছিল सी बेंजीन अपने सर पे फिर से अल्कोहल लेके घूम रहा है ठीक है तो আমি কি কৰিলো ক্লোৰোফৰ্ম সুংহাই ন ইয়াক বেহুছ কৰি দিলো বেহুছ কৰি আমি এলডিহাইডৰ লগত বান্ধি দিলো নাও হোৱাট ইজ দিস কম্পাউন্ড কল দিস ইজ কল তোমাৰ স্যালিসালডিহাইড ওকে স্যালিসালডিহাইড আৰু তোমাৰ CHৰ জাগাত যদি তোমাৰ COOH থাকিলে হয় তেন্তে তোমাৰ স্যালিসিলিক এসিড বুলি কলো হয় ওকে কলতে আছে again তোমাৰ কল বেস ৰিঅ্যাকশন কনভার্টস फिनॉल इनटू तुम्हारा जितना कोलबेस होनी बानो तभी तुम्हारा दिमाग में स्ट्राइक होना चाहिए दिस इज समथिंग रिलेटेड टू कार्बोक्सिक एसिड ओके कार्बोक्सिक एसिड तुम्हारा अल्कोहल तो एसिड कोलबेस इलेक्ट्रोलाइसिस वगैरह ओके नाउ तुम्हारा कोलबेस रिएक्शन कन्वर्ट्स फिनॉल इनटू व्हाट फिनॉल कोलबेस रिएक्शंस मतलब यादेन कार्बन डाइऑक्साइड ऐड कराम কি হৈ যাব দেখা তোমাৰ ইয়াৰ অৰ্থ পজিশন তোমাৰ COOH গ্ৰুপ লাগি গল নাও व्हाट इज दिस कॉल्ड salicylic acid okay now aspirin is chemically known as check this is the structure of aspirin aspirin is a medicine তোমালোকে day to day life ত শুনিছা now what is this group called this is nothing but তোমাৰ acetaldehyde acetyl group okay acetyl group আৰু since তোমাৰ carboxylic acid আছে তো this will be called as তোমাৰ acetyl salicylic acid okay now come to 18 number oxidation of phenol with chromic acid produces this is তোমাৰ sodium dichromate বুলি কয় এটো তোমাৰ NCERT আছে this same reaction phenol আমি sodium dichromate দিলে no তো এনেকুৱা এটা structure form হয় this is known as তোমাৰ para benzoquinone okay para benzoquinone ইয়াতে আছে okay para benzoquinone now picric acid is formed by reacting phenol with what now তোমাৰ গম পাব লাগিব what is picric acid তোমাৰ ধুনিয়াকে নাম দি দিব which of them is a structure of picric acid okay এনেকে picric acid मतलब তোমাৰ OH আছে আৰু তিনিটা তোমাৰ দিস NO2 গ্ৰুপ আছে ৰাইট
এতিয়া ফিনলত তুমি কি দিলে পিকুইক এচিড পাবা নাথিং কনচেনট্ৰেটেড HNO3 আৰু কনচেনট্ৰেটেড H2SO4 অ'কে ডান নাও তোমাৰ Williamson's ether synthesis is used for the preparation of say Williamson's ether Williamৰ sonক কি লাগিছিলে থাৰ লাগিছিলে okay William के बेटे को थार चाहिए था थार ether okay now Williams synthesis involves the reaction between कार माजत होइसिले उसको थार चाहिए था और फिर वो क्या कर रहा था थार के लिए वो रो रहा था रोना okay RONA this is তোমার sodium alkoxide okay আৰু তো কাৰ লগত আছিলে তোমাৰ RX this one alkyl halide okay alkyl halide লগত তোমাৰ reaction আছিলে alkyl halide and sodium alkoxide okay now তোমাৰ to prepare tertiary butyl methyl ether via Williamson's synthesis the reactants should be now there's a very good concept ইয়াতে লিখি দিছো check RONA তোমাৰ R-X দিবা ইয়াতে তোমাৰ RO ইয়াৰ পৰা আহিব আৰু তোমাৰ R-X তোমাৰ R- কাৰ পৰা আহিব তোমাৰ this one alkyl halide পৰা আহিব okay R- আহি গ'ল now এতিয়া নো তুমি কৰ পৰা কি আনিবা এতিয়া লাইক কাৰ লিমিটেশন আছে this one ৰোনাৰ লগত যোনটো R লাগি আছে কাৰ লিমিটেশন বেছি আছে see ৰোনা can be anything okay ৰোনা তোমাৰ টাৰ্চিয়াৰী হ'ব পাৰে ৰোনাৰ R- this alkyl group তোমাৰ টাৰ্চিয়াৰী হ'ব পাৰে তোমাৰ benzylic group হ'ব পাৰে okay on the other hand তোমাৰ this R-X मतलब alkyl halide যোনটো R আছে ন okay তোমাৰ alkyl halide যোনটো তোমাৰ R আছে it can only be তোমাৰ primary or secondary मतलब তোমাৰ steric hindrance मतलब आसपास इमान हेया होबो ना लगे okay like आसपास crowded होबो ना लगे like simple थोड़ा सा हल्का होना चाहिए done now check to prepare tertiary butyl methyl ether इतो মই দৰটি খিছো check now this is the tertiary butyl methyl ether okay এতিয়া মই কি কৈছিলো কোৱাচোন এই ভাৰী গ্ৰুপটো কৰ পৰা আহিব কোৱাচোন আছে আইগা অফ কোৰ্স ৰোনাৰ পৰা আহিব RON এৰ পৰা আহিব ওকে আৰু ই কৰ পৰা আহিব তোমাৰ R-X ৰ পৰা আহিব সিম্পল মিথাইল কৰ পৰা আহিলে তোমাৰ দিস R-X ৰ পৰা আহিলে তো এইটো আমি কি বুলি কম তোমাৰ মিথাইল আয়োডাইড তাতে কোৱেশ্চন সগিম আয়োডাইড আছে অৰ হেলাইড উইথ ওকে ব্ৰোমাইড আছে ওকে মিথাইল ব্ৰোমাইড দিস হেলোজেন ন তুমি লগাব পাৰা CH3Br ওকে মিথাইল ব্ৰোমাইড ওকে ডান তো কি আছিলে সোডিয়াম টাৰ্চিয়াৰী দিস তোমাৰ RONA কি আছিলে তোমাৰ সোডিয়াম টাৰ্চিয়াৰী বিউটক্সাইড এন্ড মিথাইল ব্ৰোমাইড ओके दिस वन ओके दिस आंसर इज रॉन्ग तुम्हार सी নহব फर्स्ट ऑफ ऑल इसको तुम सही कर लेना एटू নহব तुम्हार आंसर शुड बी A okay now cleavage of ethers by concentrated HI favors the formation of check ইথাৰক যদি মই HI লগত ৰিয়েক্ট কৰাও ন HI মোক কি দিব কোৱাচোন H+ আৰু I- দিব ৰাইট এতিয়া ইয়াক কেনেকৈ ভাঙিম গম পোৱা ন RO- প্লাছ R+ R' ওকে ইয়াৰ লগত তোমাৰ RO- লগত তোমাৰ H আহি হেনা এটাইচ হ'ব আৰু R+ লগত I আহি এটাইচ হ'ব তো এতিয়া আমি কি পালো কোৱাচোন এটা এলকহল পালো আৰু এটা এলকাইল আয়োডাইড পালো ওকে alcohol and then alkyl iodide done now anisole on heating with HI see again তোমার এটো NCERT দিয়া আছে তো আহিব পাৰে check তোমার this is anisole is nothing তোমার this one OCH3 okay benzenol লগত OCH3 group এতিয়া মই HI দি দিলো H+ আৰু I- see এতিয়া ন মই যদি H+ মই ইয়াতে লগাই দিও ন ই তোমাৰ ফিনল বনি যাব ফিনল তোমাৰ মাস্ট তোমাৰ ৰেজোনেন্সত থাকে এন্ড ফিনল ইজ a stable it's a stable compound okay আৰু on the other hand তোমাৰ I- তোমাৰ CH3 লগত যাব তোমাৰ usually I- no তোমাৰ this less lighter वाला part লগত যায় okay তো কি বনি গল তোমাৰ ফিনাইল আৰু মিথাইল আয়োডাইড okay phenyl and methyl iodide now heating diethyl ether with excess of concentrated HI first of all তো ইথাৰক যদি মই HI দি দিও তো আমি এটা এলকহল পাম আৰু এটা মিথাইল that one ethyl iodide পাম right পালো ফার্স্ট স্টেপ আউট this one ইয়াতে কি কৈছে এক্সেস লৈছো মই এক্সেস HI লৈছো তো ফার্দার তোমাৰ again তোমাৰ इसको OH গ্ৰুপ this one I- গ্ৰুপে তোমাৰ ৰিপ্লেস কৰি দিব তো আমি ফাইনালি তোমাৰ কি পালো 2 moles of ethyl iodide okay now denatured alcohol is ethanol okay made unfit for drinking by এইটো এটা ধুনীয়া কোৱেশ্চনছ ओके ये थोड़ा कॉमन सेंस वाला क्वेश्चंस है बट स्टिल পঢ়িলো এবাৰ
See, denatured alcohol in ethanol made unfit for drinking by. See, আমি গম পাওঁ ন, we cannot consume all the alcohols, okay? আমি সব এলকহল কনজিউম কৰিব নোৱাৰোঁ, লাইক ইথানল আমি কনজিউম কৰিব পাৰোঁ, বাট এতিয়া যদি মোক ইথানলক মই আনফিট কৰিব বিচাৰোঁ ন ফৰ ড্ৰিংকিং, তো মই মিথানল এড কৰি দিম। মিথানল ইটছ টক্সিক, তোমাৰ মিথানল বহুত টক্সিক হয়, তুমি খালি মৰি যাবা, অ'কে। পিৰিডিন চামথিং তোমাৰ দিছ ওৱান নট পয়জন, এতিয়া স্মেল ৰটেন স্মেল থাকে, অ'কে। তোমাৰ বেচিকেলি এই তিনিওটা তুমি এড কৰি দিলে ন, তোমাৰ ইথানল তোমাৰ আনহেল্ডি হৈ যাব খাবৰ কাৰণে, অ'কে। Then now absolute alcohol refers to pure ethanol. Remember 100% pure ethanol, no mixture, nothing mixture, only 100% pure ethanol আমি absolute alcohol বুলি কওঁ। Now phenol is more acidic than aliphatic alcohol. See, তোমাৰ এলকহলৰ যদি তোমাৰ এচিডিক নেচাৰ তুমি জানিব বিচাৰা না, তুমি তাৰ কনজুগেট বেছ বনাই দিয়া, ৰাইট। কনজুগেট বেছ বনাবলৈ মই इसको हटा दूंगी, राइट। मैं हटाए ना কি বনাই দিলোঁ, see this one। আৰু দিছ তোমাৰ দিছ ইজ ন'ন এজ তোমাৰ ফিনক্সাইড আয়ন, তোমাৰ ফিনক্সাইড আয়ন ন তোমাৰ হাইলি ৰেজনেঞ্চ ষ্টেবিলাইজড। দিছ তোমাৰ অক্সিজেনৰ যোনটো নিগেটিভ চাৰ্জ আছে ন, এইটো তোমাৰ ৰেজনেঞ্চত আহি না তোমাৰ মাষ্ট ৰেজনেঞ্চ কৰি থাকে, ডেটছ ৱাই তোমাৰ দিছ ওৱান এলিফেটিক এলকহলতকৈ তোমাৰ দিছ ওৱান ফিনল মোৰ এচিডিক হয়। ডান, চেক। দ্য বইলিং পইণ্ট অফ এলকহল আৰ মাছ হায়াৰ দেন কৰিস্পণ্ডিং এলকেনছ ডিউ টু ৱাট কিহৰ কাৰণে হয় কোৱাচোন। See, ইয়াতে নো তোমাৰ ধুনীয়া এলকহলত হাইড্ৰজেন বণ্ডিং হয়, অ'কে। ইফ ইউ নো তোমাৰ হাইড্ৰজেন বণ্ডিং লাইক FON দিজ আৰ দ্য মষ্ট ইলেক্ট্ৰনিগেটিভ এলিমেণ্ট হয় ন, তো ইয়াৰে মাজত যদি অক্সিজেন নট অক্সিজেন তোমাৰ হাইড্ৰজেন থাকে ন, হাইড্ৰজেন বণ্ডিং কৰি থাকে, অ'কে। নাও এতিয়া দুটা আছে তোমাৰ ইণ্ট্ৰামলিকুলাৰ আৰু ইণ্টাৰমলিকুলাৰ। দেখা ইণ্ট্ৰামলিকুলাৰ হ'লে ন তোমাৰ ইণ্ট্ৰা মতলব এটা কম্পাউণ্ডৰ মাজতে তোমাৰ সেয়া হৈ আছে, হাইড্ৰজেন বণ্ডিং হৈ আছে, অ'কে। लाइक फॉर एग्जाम्पल मान लो ये वाला OH लो लो और याते NO2 लो लो, ठीक। यारे हाइड्रोजन और तारे ऑक्सीजन और मजे तुम्हें हाइड्रोजन बॉन्डिंग हुई था ओके। डन। नाउ intermolecular, what is intermolecular? This is known as तुम्हारा intramolecular. Now what is intermolecular? मतलब अलग अलग कंपाउंडर मजे तुम्हारे हेया हुई था now alcohol does तुम्हारा intermolecular hydrogen bonding, okay. Check. Now my last question, which of the following alcohols is most soluble in water, okay. এতিয়া first of all তো check তোমাৰ alcoholৰ দুটা part থাকে, right? তোমাৰ এটা alcoholic group থাকে আৰু এটা তোমাৰ this one alkyl group থাকে, and this alkyl group তোমাৰ hydrophobic part হয়, okay. তো যিমান তোমাৰ hydrophobic part বেছি বাঢ়ি যাব ন, যিমান বেছি বাঢ়ি যাব তোমাৰ পানীত সিমান ই কম soluble হ'ব, right? সেইকাৰণে তোমাৰ ये वाला सबसे छोटा होना चाहिए, তেতিয়াহে তোমাৰ বহুত ধুনীয়াকৈ তোমাৰ solubility থাকে, okay। এতিয়া তোমাৰ কোন what is this is তোমাৰ মিথানল, okay। सबसे छोटा यही है, okay। done, we are done with this chapter, like I hope তোমালোকে বুজি পাইছা, study hard, bye bye।